Hey guys, good morning. Welcome back to the channel. So, it's a college address. Hot. আজি মানে কলেজত নবগত আধৰণি হ'ব আছে হে কাৰণে ভাবিলে এটা হৰুকে ব্লগ বনা বুলি তেনেকুৱা ব্লগ স্লগ বনাবা ইচ্ছা যোৱা নাছিল আজি যেহেতু নিজে পঢ়া কলেজতে ফেচাচ আছে সো হে কাৰণে বনা বুলি ভাবিলো আৰু চুলিখিনি কেনেকুৱা লাগিছে গাইছ প্লিজ কমেন্ট কৰি দিয়া আৰু অকণমান দীঘল কৰিম বুলি ভাবিছো চাও কি হয় আৰু ইফালে আছে মোৰ লগত বকুল ভাই আৰু এইখন বাইকখন এইখিনি জাগাখিনিতে ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ কিমান ধুনীয়া পৰিৱেশ চাওক গাইছ তো এতিয়া কলেজত যাম আৰু অকণমান এনজয় কৰিম দুখাম আপোনালোকক অকণমানকৈ হ'লেও চ' লেটছ গ' গাইছ উঠ বকুল কেমেৰা চেমেৰা খুৱাই ল'লোঁ এতিয়া লাহে লাহে গৈ থাকিম চাওঁ কি কি দেখুৱাব পাৰোঁ তোমালোকক দেখুৱাব চেষ্টা কৰিম ধুনীয়াকৈ পৰিৱেশটো চোৱা না গাইছ ইমান ধুনীয়া পৰিৱেশ সুন্দর রাস্তা সাইডে সাইডে ধাননি পথার এই রাস্তা উঠিলে ভাল লাগি যায় একচুয়ালি মই ইফালে নাহয়ে বকুল ভাইয়ার কারণে আইসো আর ইফালে আহিলে বহুত দূর হয়ে যায় 10 কিলোমিটার মান দূর হয়ে যায় মোর আছে বেগত কলেজৰ ড্ৰেছত আহিলে হ'ব নিদে ধেত তো গাইছ ফাইনেলি কলেজ আহি পালোঁ কিমান পৰত আহিলে কি খবর কেমন পথ আহিলি দে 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 নমস্কার আজির সভার মাননীয় আমি মানুষ এপ্রিসিয়েট করব না জানো গতি আমি ছাত্র ছাত্রী সকলে আমি উজলিব লাগিব আমার শিক্ষানুষ্ঠানক উজলাব লাগিব সমাজখনক উজলাব লাগিব দক্ষিণ কামরূপ মহাবিদ্যালয়ক উজলাম দক্ষিণ কামরূপ অঞ্চলক উজলাম Thank you.
तो गाइस फाइनली फंक्शन खत्म हल एडिया 6টা বাজি আছে ইভিনিং অর মানু ফাটাফাটি মানু হইছিলে রে মিনিমাম 10000 মান মানু হবই থাকে 10000 মানু থেমালি নহয় বহুত ব্লেক কলেজৰ আহিছে মানে তেনেকুৱা বাহিৰা মানু হমাব দিয়া হোৱা নাই ড্ৰেছত থকা বিলাকক দিছে আইডি কাৰ্ড চাইকে উৎপাত মানে উৎপাত চলি বিলাকৰ फाटा फाटी मानु से माने भल लगे क्या एट तो गाइस इतना घर जाओ लाहे कोई दुटा मान सीना की लोग देखा क्या मारा मारी लगे निकी ओ हाय मोर लगता अरे मोरे लग है सिनागे हाय की उत्पात सो गाइस इते वीडियो अटेंड करिसु जदि वीडियो तो ভাল লাগিছে लाइक कर देबा जिमान पारो दुखाबो चेष्टा करलो तुम लोगक इमान संभव न हो बहुत मानु बुझिसने मोब दिले हो बात मोरे इच्छा नासिले वीडियो सुदे बना बोली कोले भितर तुम मोब दिले हो फुले जाओ भाई यार ना थाकु आरो जेतु उत्पात देखिबले पाइछ नहय